মই কনফিউজ হৈছে লাল চাহ খাওঁ নে গাখীৰ চাহ খাওঁ আপোনালোকে কমেণ্ট বক্সত জনাই। হেল্ল' এভৰিৱান, গুড মৰ্ণিং, কোনো আপোনাৰ মোক চেনেল চাব মানচি ডলে এণ্ড ৱেলকম বেক টু মাই ইউটিউব চেনেল মানচি ব্লগ। মোৰ চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু এতিয়া বাজিছে 8টা, মই এতিয়া গা পা ধুই আজৰি হৈ আহিলোঁ আৰু এতিয়া মই চাহ বনাই খাম আৰু অলপ পাছত হাজবেণ্ডৰ দোকানলৈ যাম। চ' আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ লাষ্টলৈ চাই থাকিব আৰু মোৰ ব্লগত কমেণ্ট নাহে সিমানকৈ। আপোনালোকক মই অনুৰোধ কৰিছোঁ যে মোৰ ব্লগত কমেণ্ট দিব যোনে যোনে মোৰ ভিডিঅ' চাই আৰু ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিব আৰু ফ্ৰেণ্ডছৰ মাজত মোৰ চেনেলটো শ্বেয়াৰ কৰি দিব। তো এতিয়া মই লাল চাহ বনাই খাম, গাখীৰ চাহো নাখাওঁ, লাল চাহ খাম আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ লাষ্টলৈ চাই থাকিব। ইয়াতে লাল চাহ পাতি দিছোঁ। মই কনফিউজ হৈছে লাল চাহ খাওঁ নে গাখীৰ চাহ খাওঁ, আপোনালোকে কমেণ্ট বক্সত জনাই দিব দেই। গাখীৰ চাহ খালে গেছ হ'ব, সেইকাৰণে মই লাল চাহকে খাম আৰু। আপোনালোকে কি চাহ খাই ভাল পায়, মানে গাখীৰ চাহ খাই ভাল পায় নে লাল চাহ খাই ভাল পায়, আপোনালোকে কমেণ্ট বক্সত জনাই দিব। চাহকাপ লৈ মই ৰুমলৈ আহি গ'লোঁ। এতিয়া মই খাম চুইচ ৰোল। আপোনালোকৰ লোভ লাগি যাব পাৰে দেই, আপোনালোকে নিজে কণ্ট্ৰল কৰি ল'ব আৰু, উপায় নাই। এইটো হৈছে চুইচ ৰোল, লগতে চিপ্ছ খাব লাগিব, চিপ্ছ আংকল চিপ্ছ। এই চুইচ ৰোলটো এটামানেই খাম, আংকল চিপ্ছটোকে খাই দিম আৰু। বহুত মজা হয় দেই খাবলে, আপোনালোকো খাই চাব। মানে কিছুমানে আমাৰ নিচিনা বা মোৰ নিচিনা নাখায় ন, কিছুমানে খাই বেয়া পায়, মানে বহুত বেছি খাই বেয়া পায়, কিন্তু মই বহুত বেছি খাই ভাল পাওঁ, সেইকাৰণে হয়তো বেছি মোটো হৈছোঁ, কিন্তু উপায় নাই, খাবই লাগিব মানুহ যেতিয়া। এতিয়া মই চাহটো খাই লওঁ, আপোনালোকক অলপ পাছত লগ পাই আছোঁ। আম খাই হৈ গ'ল আৰু হেল্ল' দেৱান, মই আজি আকৌ অকলে আছোঁ দোকানত আৰু ইমানো নৰ্মেল ভিডিঅ' মানে আপোনালোকৰ মাজলৈ আগবঢ়াই থাকিম। মই ভাবিছোঁ যে আপোনালোকক এটা ৰসগোল্লাৰ ৰেচিপি আগবঢ়াম বুলি আপোনালোকলৈ, আৰু গৰমৰ বতৰ খায়ো ভাল লাগিব আৰু মোৰ খাবলৈও মন গৈ আছিল। চ' ভাবিলোঁ যে ৰসগোল্লাৰ ৰেচিপি বনাই দেখুৱাম বুলি আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ লাষ্টলৈ চাই থাকোঁ। মই এতিয়া ঘৰলৈ যাওঁ আৰু ঘৰলৈ গৈ আপোনালোকক ৰসগোল্লাৰ ৰেচিপিটো দেখাইছোঁ। হেল্ল', মই ঘৰলৈ আহি গ'লোঁ আৰু বহুত গৰম পৰিছে, চ' কাপোৰবোৰ মানে সলাই ল'লোঁগৈ আৰু ৰসগোল্লাৰ ৰেচিপিটো আজি শ্বেয়াৰ কৰিব নোৱাৰিম, কিন্তু শ্বেয়াৰ কৰিবলৈ বৰ্তমান মোৰ ওচৰত প্ৰয়োজনীয় বস্তুবোৰ নাই, সেইকাৰণে ভাবিলোঁ যে মই চিম্পল কিবা এটা বনাই দেখুৱাম বুলি। নিজৰো খাবলৈ মন গৈ আছে, আলু চপ নেকি বুলি কয়, আলুৰ লগত আলু পিঁয়াজ দি মানে চাই যাওক বস্তুটো, ৰেচিপিটো চাই যাওক, মই বনাই যাম আৰু বেয়া নাপাব। মই ভাবিছিলোঁ যে ৰসগোল্লাৰ ৰেচিপিটো বনাম বুলি, সেইকাৰণে আপোনালোকক কৈছিলোঁ, কিন্তু মই বনাব নোৱাৰিলোঁ যিহেতু মোৰ ওচৰত মানে প্ৰয়োজনীয় বস্তুবোৰ নাই। চ' আলু চপটোকে আজি বনাই দেখুৱাম, বেলেগ এদিন মই ৰসগোল্লাৰ ৰেচিপিটো বনাই দেখুৱাম। তো এতিয়া ব'লক আৰম্ভ কৰোঁ। আমাক ফাৰ্ষ্টতে লাগিব পিঁয়াজ, আমি পিঁয়াজটো কাটি লৈছোঁ আৰু এটা এটাকৈ বস্তুবোৰ এড কৰি যাম, আপোনালোকে ভালকৈ ভিডিঅ'টো চাই যাব। ইয়াৰ পাছত এড কৰিছোঁ জলকীয়া, আমাৰ আলু বইল হৈ আছে, আলুটো হৈছে নে নাই হোৱা এবাৰ চেক কৰি চাইছোঁ।
আৰু ইয়াতে এড কৰিছোঁ ডাংগুডি। আপোনালোকে ইয়াতে গাজৰ বা তেনেকুৱা কেপচিকাম আপোনালোকে লগাব পাৰে, বৰ্তমান মোৰ ওচৰত নাই সেইকাৰণে মই লগোৱা নাই। আপোনালোকৰ যদি ওচৰত যদি থাকে আপোনালোকে লগাই ল'ব পাৰে। বুঝিলি ও তাপ লগাই। আৰু এয়া লৈছোঁ চাৰিখন ব্ৰেড, আমি চাৰিখন ব্ৰেড ইয়াতে এড কৰি দিম, চাৰি পিচ ব্ৰেডৰ ওপৰত দালি দিছোঁ। দৈ গাখীৰ আছিলে, মানে দৈ নিচিনা হৈ গৈছে আৰু, দৈ হৈ গৈছিলে, এইটোকে এড কৰি দিছোঁ। পাছত আলুটোৰ লগত আমি পিটিকা কৰিব লাগিব। আলু বইল হৈ গ'ল আমাৰ, আলুটো মানে বাকলিবোৰ গুচাই লৈছোঁ। গুচাই লৈ পিনি পিঁয়াজ আলু যিমানবোৰ বস্তু দিছিলোঁ চবখিনিৰ লগত গোটেইখিনি মানে পিটিকা কৰি ল'ব লাগিব। তাৰপাছত গোটা গোটাকৈ মুঠি লৈ ভাজি দিব লাগিব। বাৰু বস্তুটো চাই যাওক আপোনালোকে কেনেকৈ কৰিছোঁ, কেনেকৈ এড কৰি গৈছোঁ মই। লগতে অলপ নিমখ এড কৰি দিছোঁ, সোৱাদ অনুসৰি কম বেছ কৰিব পাৰে। আৰু গোটেইখিনি পিটিকা কৰি দিছোঁ একেলগে। ভালদৰে পিটিকা কৰি ল'ব। ব্ৰেডটোৰ ওপৰত বেকিং পাউডাৰ অলপ লগাই দিছোঁ। আৰু ব্ৰেডটো আলু পিটিকাটোৰ লগত একেলগে, ব্ৰেড গাখীৰ একেলগে পিটিকা কৰি দিছোঁ। মুঠি মাৰিব লাগিব অলপ পাছত। গোটেইখিনি আলুত ব্ৰেড লগোৱা নাই, গোটেইখিনি আলুত ব্ৰেড লগোৱা নাই, চ' ছেপাৰেট কৰি দিছোঁ। আৰু পিটিকা কৰা আলুবোৰ এনেদৰে মুঠি লৈছোঁ। নিজৰ চাইজটো মানে নিজৰ পচন্দ অনুসৰি কৰিব পাৰে, ডাঙৰ কৰিব মন গ'লে ডাঙৰ কৰিব পাৰে আৰু সৰু কৰিব মন গ'লে আপোনালোকে সৰু কৰি থৈ দিব পাৰে। গোটেইখিনি পিটিকা মই এইটো চাইজত মুঠি মাৰি ল'লোঁ, চ' এতিয়া বাজি দিব লাগে, আপোনালোকে চাই থাকিব। তেল দি দিছোঁ, তেল গৰম হৈ গ'ল, ইয়াতে ভাজি দিছোঁ। মই ৰুমলৈ আহিবলৈ এতিয়া ল' ফ্লেমত ভাজি থৈ দিছোঁ। আৰু আজিৰ ভিডিঅ'টো চাই আপোনালোকৰ যদি ভাল লাগিল তেতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব আৰু লাইক দিব, কমেণ্ট মাৰিব আৰু লগতে থকা বেল আইকনটো দবাই দিব আৰু ফ্ৰেণ্ডছৰ মাজত মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।